নমস্কার, মোৰ নাম সুহানা মেহকা চান। মই ধুবুৰী জিলাৰ অন্তৰ্গত ফলিমাৰী এম ই স্কুলৰ সপ্তম শ্ৰেণীৰ ছাত্ৰী। এই অনুষ্ঠানৰ জৰিয়তে আমাৰ বিদ্যালয়ৰ মূল সমস্যাসমূহ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ ওচৰত দাঙি ধৰিব বিচাৰিছোঁ। প্ৰথম সমস্যাটো হ'ল, বৰ্তমান আমাৰ বিদ্যালয়ত শিক্ষকৰ সংখ্যা পৰ্যাপ্ত নহয়। বিগত কেইবাবছৰ ধৰি হিন্দী শিক্ষক নথকাৰ বাবে আমাৰ বহুতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। ইয়াৰ উপৰি আমাৰ বিদ্যালয়ৰ একমাত্ৰ বিজ্ঞান শিক্ষকগৰাকী বিগত 2 বছৰ ধৰি NRCৰ দায়িত্বত নিয়োগ কৰাৰ বাবে অংক আৰু বিজ্ঞানৰ শিক্ষণ বাধাগ্ৰস্ত হৈছে। দ্বিতীয়তে, আমাৰ বিদ্যালয়ৰ মুঠ শিক্ষকৰ সংখ্যা 6 জন, কিন্তু পৰিতাপৰ কথা হ'ল ইয়াতে এজন শিক্ষকক CRCC হিচাপে নিযুক্তি দিয়াৰ বাবে ক্লাছত নিয়মীয়াভাৱে উপস্থিত থাকিব নোৱাৰে। সেয়েহে বাকীখিনি শিক্ষকৰ পক্ষে সকলোখিনি বিষয়ৰ পাঠদান দিয়াটো সম্ভৱ নহয়। তৃতীয়তে, আমাৰ বিদ্যালয়ত এতিয়ালৈকে বিদ্যুৎ সংযোগৰ ব্যৱস্থা নোহোৱাৰ বাবে গ্ৰীষ্মকালত প্ৰচণ্ড গৰমৰ মাজত পাঠ গ্ৰহণ কৰিবলগীয়া হয়। ইয়াৰ উপৰি আমাৰ বিদ্যালয়ত কম্পিউটাৰ শিক্ষণৰ ব্যৱস্থা নোহোৱাত আমি যথেষ্ট পিছ পৰি থাকিবলগীয়া হৈছে। চতুৰ্থতে, আমাৰ বিদ্যালয়খনত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নথকাৰ বাবে আমাৰ বহুখিনি অসুবিধা হৈছে। আশা ৰাখিছোঁ প্ৰধানমন্ত্ৰী মহোদয়ে বিষয়টোৰ গুৰুত্ব উপলব্ধি কৰি উচিত পদক্ষেপ গ্ৰহণ কৰে।